চলি আছে বর্তমান বহুদিন হল ব্লগ করা নাই ডেইলি ব্লগ এইভাবে ভাবিল যে রাতেপর পর অকমান অকমান রেকর্ডিং করো জাস্ট উঠিছে চাও কি কি দেখাব পারো আপনার আর আজি বহুত বরফুণ দিয়ে আছে অল্প তাকো আপনার দেখাই দিম বাড়ি ভিডিওটি গতি বেশি দেরি নকর ভিডিওটি আরম্ভ করে দিয়ে আপনাদের চাই থাক আজির ভিডিও মানে এটার আরম্ভ করে দিল কেতিয়াকে শেষ হব আপনাদের ভিডিওটি চালে গম পাব গতি একবার শেষ হলে চাব ভিডিওটি ৰাতিপুৱা ভাতৰ লগত অকণমান চব্জি বনাম বুলি ভাবিলোঁ সেইবাবে কলডিল অলপ আছিল ডাঙৰ কলডিল তাৰে এফাল থৈ দিছিলোঁ তাৰ লগত বিন আলু ভাতকেৰেলা এনেকৈ মিক্স কৰি পেলাই অকণমান চব্জি বনাওঁ ৰাতিপুৱা খুব লৰালৰিকৈ কৰিব লাগে জানেই মোৰ আগৰ ভিডিঅ' দেখিছে যিহেতু অফিচত সোনকালে যায় চ' যিমান পাৰোঁ সোনকালে কামখিনি কৰিবলৈ চেষ্টা কৰোঁ সেইকাৰণে ৰাতিপুৱা সিমান বেছি আইটেম বনোৱা নহয় অলপ চলপ বনাওঁ আৰু যিমান পাৰোঁ এইফালে চাহো বহাই দিছোঁ সঁচাকৈ কৈছোঁ আপোনালোকে অনুভৱ কৰে নে নকৰে মোক কিন্তু ৰাতিপুৱাৰ টাইমত 10খনমান হাত লাগে দেই কাৰণ দুখন হাতেৰে কাম কৰাটো ইমান সহজ নহয়গৈ অকলে তাৰ কাৰণে টিফিন যোগাৰ কৰিলোঁ এইফালে গৰম পানী এইফালে চাহ একেলগে গোটেইখিনি দি দিওঁ আজিকালি কাৰণ যিহেতু বাহিৰত খাব নোৱাৰে ৰাতিপুৱাৰ চাহ লগতে ভাত সকলোখিনি মই ৰেডি কৰিলোঁ আৰু গা পা ধুই এতিয়া অলপ বাহিৰৰ ফালে ওলাইছোঁ আৰু চাওকচোন কিমান বৰষুণ দিছে আৰু মানুহে কোৱা শুনো অম্বুবাচীৰ সময়ত মানে কি হয় বৰষুণ একেবাৰে দিয়ে থাকে সেইবাবে হয়তো চাগে একেবাৰে শনিবাৰলৈকে বৰষুণ দিবই কণ্টিনিউ অকণমান বৰষুণ এৰাৰ পিছত এনেকুৱা হ'ল দেখিবলৈ মিষ্টাৰ যেতিয়া ৰাতিপুৱা মৰ্ণিং ৱাকলৈ গৈছিল তেতিয়া ওচৰৰে খুৰা এজনে এনেকৈ ঘৰৰে আম পাৰি পেলাই দিলে চাওকচোন ইমান ধুনীয়া হয় আমকেইটা দেখাতে ভাল লাগিছে সৰু সৰু হয় আমকেইটা কিন্তু চাগে বহুত সোৱাদ হ'ব আৰু দুই এটা অকণমান পোক লগাৰ নিচিনা হৈছে কিন্তু চাগে বেছি নাই লগা কাটিলেহে গম পাম কিন্তু দেখিয়ে খুব ভাল লাগিছে আৰু ইমান ধুনীয়া গোন্ধ মই ভিডিঅ'টো আৰম্ভণিতে আপোনালোক দেখালোৱে সঁচাকৈ গোন্ধটো কিন্তু বহুত ধুনীয়া এইটো নহয় যে মই ভিডিঅ'ৰ কাৰণে গোন্ধাই দিলোঁ খুব ধুনীয়া গোন্ধ হয় আমকেইটা খাবলৈও চাগে বহুত টেষ্টি হ'ব আমাৰ মৃগও আম খাইছে আৰু লগতে ময়ো খাই দেখালোঁ চাওকচোন কেনেকুৱা হয় ভিতৰৰ ফালে এটাও পোক নাই মই যোনটো কাটিছোঁ খুব টেষ্টি হয় সঁচাকৈ কৈছোঁ ভাত পানী খাই আজৰি হৈ অকণমান ৰেষ্ট ল'লোঁ তাৰপিছত ভাবিলোঁ কিবা এটা ডি আই ৱাই কৰোঁ এনেই থকাতকৈ চ' এটা এনেকুৱা ইলেক্ট্ৰিক কেটলি আছিলে ইয়াৰে ডি আই ৱাই এটা কৰিলোঁ মই ইয়াৰটোৰ এটা ভিডিঅ' মই দিছোঁ কিন্তু আপোনালোকে চাই ল'ব পাৰে যদিহে চোৱা নাই ইমান ভাল নহ'ল কিন্তু পুৰণাৰ পৰা অকণমান নতুন কৰিলোঁ কালাৰ দি পেলাই সেইটোৱে আৰু খুব ভাল ডিজাইন কৰিব নোৱাৰিলোঁ কিন্তু চাই ল'ব পাৰে আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই মই লিংকটো দি দিছোঁ ওপৰত ল'ৰাক এতিয়া গা ধুৱাই দিম দি পেলাই দুইটা অকণমান ৰাস্তাত এনেই ফুৰিম আবেলি সময়ত অকণমান ল'ৰাৰ লগত মাজে মাজে ফুৰোঁ খুব ভাল লাগে মোৰ আৰু লগতে তাৰো ভাল লাগে তাৰো মাইণ্ডটো অকণমান ফ্ৰেছ হৈ যায় আৰু পৰিৱেশটো খুবেই ঠাণ্ডা হয় ইয়াত চ' ভালেই লাগে খোজকাঢ়ি যাই থাকোঁতে আমাক হঠাতে এটা কুকুৰে লগ পালে আৰু দেখা পায়ে দুইটাই পলালোঁ মানে একেবাৰে দৌৰি দিয়া নাই কাৰণ লং পলাবতো নোৱাৰোঁ বাচ্চালৈ কিন্তু মানে লাহে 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 আঁতৰি দিলোঁ কাৰণ মোৰ কুকুৰো খুবেই ভয় লাগে কিন্তু কুকুৰটো বহুত কিউট হয় কিন্তু মোৰ কিবা বিৰাটেই ভয় লাগে বান্ধি ধৰিছে যদিও ভয় লাগে চ' গুচি আহিলোঁ এয়া দেখিছেনে ৰঙালাও মিষ্টাৰে আজি মাজুলী গৈছিল চ' তাৰ পৰা তিনিটা আনিলে দুটা মই থৈ দিলোঁ আৰু এটা আমাৰ মালিক খুৰাহঁতক আৰু লগতে আমাৰ কাষতে থকা ৰুমৰ তেওঁলোকক ভগাই দিলোঁ দেখাতে ইমান ধুনীয়া খাবলৈ চাগে টেষ্টি হ'ব চ' এটা ভগাই দিলোঁ অলপ ডাঙৰ হয় খুব ডাঙৰ নহয় মিডিয়াম চাইজৰ হয় চ' দুফাল কৰি পেলাই দুভৰক দি দিলোঁ আৰু ৰাতি মোৰ ডিনাৰ ৰেডি হৈয়ে গ'ল কি কি বনালোঁ দেখুওৱা নহ'ল আৰু দেৰি হোৱাৰ কাৰণে দাইল বনালোঁ ভাত আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে আকৌ এবাৰ কৈছোঁ ভিডিঅ'টো প্লিজ লাইক কৰি দিব যদি আগৰ পৰাই চাইছে তেনেহ'লে চেনেলটো প্লিজ শ্বেয়াৰ কৰি দিব আৰু যদি প্ৰথমবাৰলৈ মোৰ চেনেলটো চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ধন্যবাদ